প্রার্থীক জীবনক লৈ পুনৰ হেতালি খেলিছে সেবাই সর্বত্র সেবার বিরুদ্ধে ধিক্কার ধ্বনি প্রশ্নকাকত ফাদিল মাজনিখা বাতিল করলে পরীক্ষা 30 মার্চত অনুষ্ঠিত হব বিজ্ঞানের পরীক্ষা গতিকে সিআইডির তদন্ত তিনিজন কর্মচারীক তলব করে জেরা পরীক্ষা এটা সুকলমে অনুষ্ঠিত করব অসম মাধ্যমিক শিক্ষা পরিষদ চমুকই সেবাক ধিক্কার দিছে গরিহণারে উপচাই দিছে রাজ্যবাসী সেবার কার্যালয়ের লগতে রাজ্য জুড়ি আজি সেবার হঠকারিতার বিরুদ্ধে প্রতিবাদ শিক্ষার্থীর মূল্যবান পরীক্ষাক লৈ চরম হেতালি খেলা সেবা তথা শিক্ষা বিভাগত যেন ধিক্কার জানাবলৈ ভাষা বিচারি পোৱা নাই লাখ লাখ শিক্ষার্থী অভিভাবক আর সাধারণ জনতায় আজি আছিল মেট্রিকর বিজ্ঞানের পরীক্ষা কিন্তু কালি সন্ধিয়া বিজ্ঞানের হাতে লিখা প্রশ্নকাকত ভাইরেল হওয়াত তৎকালীনভাবে পরীক্ষা বাতিল করার কথা ঘোষণা করে সেবাই মাজনিখা সেবাই গ্রহণ করার সিদ্ধান্ত সন্দর্ভত অবগত হওয়া নাছিল বহু পরীক্ষার্থী কিয়নো পুয়ার পরীক্ষার বাবে প্রস্তুতি সম্পূর্ণ করে তেতিয়া টুপনিত লালকাল আছিল লাখ লাখ পরীক্ষার্থী আজি পুয়া বহু পরীক্ষা কেন্দ্রত উপস্থিত হয়ে পরীক্ষা বাতিল হওয়া বলে জানিব পারি হতাশ হয়ে পড়ে পরীক্ষার্থী উল্লেখ্য যে মেট্রিকর পূর্বর দুটা বিষয়ের পরীক্ষা চলি থাকার মাজতো প্রশ্নকাকত ভাইরেল হওয়াত বারে বারে সেবা কর্তৃপক্ষ ঘোষণা করেছিল প্রশ্নকাকত ভাইরেল হলেও ফাদিল হওয়া নাই আনকি শিক্ষামন্ত্রী রনুজ পেগুয়ে সংবাদ মাধ্যমের উপর সমস্ত দুঃখ ঠেলি দিছিল এইবার কিন্তু বিব্রত শিক্ষামন্ত্রীয়ে নিজেই ঘোষণা করিলে পরীক্ষা বাতিলর কথা আমি শিক্ষামন্ত্রী রনুজ পেগুয়ে কি মন্তব্য করেছিল সেই মন্তব্যটা আপনার দেখাব বিচার ন ঘন্টা আগত পরীক্ষা বাতিল করবলগা আছে ছাত্র ছাত্রীখিনির মাজত রাতেপা অভিভাবক বিলাক আহিছে তেওঁলোকে যথেষ্ট অসন্তুষ্টি প্রকাশ করেছে এনেকুৱা এটা অৱস্থা পৰ্যায়ত নিশ্চিত হবে আর আমিও বা সেবায়ও এটো বাধ্য হয়েছে পরীক্ষা বাতিল করবলে মাজনিখা সিদ্ধান্ত লবলগা হয়েছে কিবা ঘটিছে ইতিমধ্যে সিআইডিত কেস দিয়া হয়েছে পুলিশত গোচর রুজু করা হয়েছে মই আরক্ষী সঞ্চালক প্রধানের লগতো কথা পাতিছো ইয়ার উচিত তদন্ত হব দুখিয়া শাস্তি পাব ইয়ার পূর্বতে যে অভিযোগ আহিছিল সেই অভিযোগ সন্দর্ভত আপনি কিন্তু কইছিল যে মিডিয়া এটা হাস্যরক দিছে মিডিয়াকে অভিযোগ এটা দিবলৈ নিশ্চিত হবে নিশ্চিত হবে এতিয়াও যদি মোক কোনোবাই প্রমাণ দিব পারে আমার হাতত তথ্য আছে এনে ধরনের প্রশ্নকাকত আগতীয়াকে প্রকাশ হয়ে যাওয়া ঘটনা ঘটিছিল 2006 চনত আর 2006 চনের পাছত এইবার এই দুর্ভাগ্যজনক ঘটনা ঘটিছে ইয়ার আগতে যাক বাতরি প্রকাশিত হয়ে আসি সেইবিলাক এই কারণে মই কৈছিলো যে পরীক্ষা অনুষ্ঠিত হয়ে যাওয়ার পাছত অর্থাৎ পরীক্ষার্থীয়ে পরীক্ষা হলের উলাই আহি তেওঁলোকে সোশ্যাল মিডিয়াত দিয়া পরীক্ষা অনুষ্ঠিত হওয়া বা প্রশ্নকাকতর টোপোলা খোলার আগত কোনো বাতরি প্রকাশ হওয়া নাছিলে তেনেকুৱা অর্থ আসলে যাক প্রশ্নকাকত সোশ্যাল মিডিয়াত দিছিল আমি লগে পরীক্ষা করে চাইছিলো সেই প্রশ্নকাকত আর আমার প্রশ্নকাকতর লগত কোনো সাদৃশ্য তাত নাই গতি সেইখিনি কথা ইয়াত উত্থাপিত নহয় কিন্তু এইবারও কথাটা সুকিয়া সেইকারণে আমি সেয়া আছিল রনুজ পেগু শিক্ষামন্ত্রীর মন্তব্য ইপিনে প্রশ্নকাকত ফাদিল সন্দর্ভত সিআইডি আরম্ভ করেছে তদন্ত প্রশ্নকাকত ফাদিলর সন্দেহত কাহিলিপাড়ার ভাউরী দেবী সেরাউগী মুকবধির স্কুলের দুজন শিক্ষকর লগতে গাড়ি চালকক জেরা করেছে সিআইডিয়ে স্কুলখনের পরীক্ষা কেন্দ্রের দায়িত্ব থাকা জ্যোতিরেখা বরগোহাঁই শিক্ষক হেরম্ব কুমার দাসর লগতে গাড়ি চালক বিন্দেশ্বর তুমুঙকু জেরা চলাইছে সিআইডিয়ে 30 মার্চত হব বিজ্ঞানের পরীক্ষা আজি বাতিল হওয়া বিজ্ঞান পরীক্ষা অনুষ্ঠিত হব 30 মার্চত এই কথা সংবাদমেলযোগে ঘোষণা করে সেবার সচিব নরনারায়ণ নাথে প্রশ্নকাকত ফাদিলর ঘটনা সন্দর্ভত এজাহার দাখিল করা বলেও সদরি করে সেবার সচিবে 30 মার্চ তারিখে নবজার পর অনুষ্ঠিত হব আর আপনাদের নিশায় গম পাইছে যে আমি বিশেষ পরিস্থিতিত পরি পরীক্ষাটা বাতিল করবলিয়া হয়েছিল আর ইতিমধ্যে আমি এফআইআরও আমি দাখিল করলো আর এই এফআইআরের উপর ইনভেস্টিগেশন ইতিমধ্যে আরম্ভ হয়ে গেছে গতি আমি ভাবিছো যে অচিরেই এই দুষ্কার্যত জড়িত হয়ে আছে অচিরেই হয়তো ধরা পড়ব আর প্রকৃত সত্যটো পোহরলে আহিব এই এই প্রক্রিয়াটো এতিয়া এই বছর এডপ্ট করা প্রক্রিয়া নহয় এটো বছর বছর ধরে চলি আছে আর এটা খুব একটা ফুল প্রুফ ব্যবস্থা যে একটা নির্দিষ্ট প্রক্রিয়ার মাজেরে কোয়েশন পেপার এখন কটা হয় আকু তাক এজন বিশেষ ব্যক্তিয়ে তাক মডারেট করে মডারেট করার পিছত আকু বাহিরলে প্রিন্টিংর কারণে যায় আকু তাতেই পেকিং হয়ে ইয়াত আহে আহার পিছত আমি একদম আমার একটা যলিত ব্যবস্থা আছে সেই ব্যবস্থায় আমি
পুলিচ প্ৰটেকচন হ'ব গৈ আমি চেণ্টাৰবিলাকৰ যি যোনে যিমান কুৱেশ্যন পেপাৰ পাব লাগে সেইবিলাক নিৰ্দিষ্ট সেই চেণ্টাৰটোৰ এগেইনষ্টত থকা থানা বা পুলিচ আউটপোষ্টত আমাৰ জমা ৰখা হয় আৰু এই প্ৰক্ৰিয়াটো জমা ৰখাৰ প্ৰক্ৰিয়াটো হয়তো এসপ্তাহ দহ দিন আগত সম্পন্ন কৰা হয় যাতে সুকলমে পৰীক্ষা আৰম্ভ হ'ব পাৰে গতিকে এইখিনি ব্যৱস্থা কোনো হিন্দেৰি নোহোৱাকৈ এইবাৰো পালন কৰি পঠিওৱা হৈছে কিন্তু তৎসত্ত্বেও কি হ'ল এতিয়া ধৰিব পৰা নাই সময়ত নিশ্চয় কৰি আৰু মেট্ৰিক কাণ্ডত উত্তাল হ'ল সদন মেট্ৰিক বিভ্ৰাট আৰু সেৱাৰ কাণ্ডক লৈ উত্তাল হ'ল বিধানসভা পৰীক্ষা বাতিল হোৱা বিষয়টো লৈ সদনত সভা স্থগিত প্ৰস্তাৱ উত্থাপন কৰে বিৰোধীয়ে বিৰোধীৰ সভা স্থগিত প্ৰস্তাৱ নাকচ কৰাত উত্তাল হৈ পৰে বিধানসভাৰ মজিয়া হুলস্থুলীয়া পৰিৱেশৰ বাবে দহ মিনিট স্থগিত ৰখা হয় সদন শিক্ষামন্ত্ৰী ৰণোজ পেগুৰ পদত্যাগ দাবী কৰে বিৰোধীয়ে বিধায়ক অখিল গগৈ কি মন্তব্য কৰিছিল আপোনালোকক দেখুৱাব বিচাৰিছোঁ পেপাৰ লিক ইমান যে হয় এইটোহে আচলতে মুখ্যমন্ত্ৰীয়ে যে বেলেগ বেলেগ হেৰিয়াৰ কথা কৈ আছে গ্ৰিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডৰ কথা কৈ আছে এইটোহে আচলতে গ্ৰিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত আহিব লাগে যে অসম চৰকাৰে এতিয়ালৈকে পতা কিমানটা পৰীক্ষাত বিজেপি চৰকাৰৰ দিনত কিমানটা পৰীক্ষাত এতিয়ালৈকে পেপাৰ গৰুৰে খাইছে কিমানখন পেপাৰ লিক হৈছে আৰু এনেকুৱা গোটেই পৃথিৱীত নিশ্চয় কোনো পৰীক্ষাতে বা কোনো বৰ্ডতে বা কোনো দেশতে নিশ্চয় এনেকৈ পেপাৰ কেতিয়াও লিক নহয় গতিকে এইটো গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত 14 এপ্ৰিলত যে প্ৰধানমন্ত্ৰী আহিব সেইদিনা একেটা সময়তে আমাৰ বিহুৰ নাচনীসকলৰ লগত তেওঁ চেলফি লওঁতে একেটা সময়তে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত এই ৰেকৰ্ডটো কৰি গ'লে অসমৰ নাম্বাৰটো 3 নম্বৰলৈ হৈ যাব আমাৰ মুখ্যমন্ত্ৰীয়েও আৰু এটা উফাইডাং মাৰিব পাৰিব যে গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত আমি আৰু 3 নম্বৰত সোমাই গ'লোঁ আৰু এটা সোমাই গ'ল কি যে আমাৰ পেপাৰ গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত নামসমূহ যিদৰে পৰীক্ষা এওঁলোকে সুচাৰুৰূপে পালন কৰিব নোৱাৰে গতিকে ব্যৰ্থতাৰ অভিলেখ গঢ়িব পাৰিব বুলি কটাক্ষ কৰে অখিল গগৈয়ে আনহাতে কি অৰ্হতাত সেৱাৰ অধ্যক্ষ ৰমেশ চন্দ জৈনে দীৰ্ঘদিন ধৰি এই পদত কাৰ্যনিৰ্বাহ কৰি আছে তাক লৈ প্ৰশ্ন তোলে বিৰোধীয়ে চৰকাৰে ইচ্ছাকৃতভাৱে সেৱাক ধ্বংসৰ মুখলৈ ঠেলি দিছে বুলি বিৰোধীয়ে কয় সেৱাৰ বিৰুদ্ধে সৰব সদ অসম ছাত্ৰ সন্থা সেৱাৰ বিৰুদ্ধে তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে সদ অসম ছাত্ৰ সন্থাই এক সংবাদমেলত আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ ভাৰপ্ৰাপ্ত সভাপতি উৎপল শৰ্মাই সেৱা কঠোৰ ভাষাৰে সমালোচনা কৰে শিক্ষা অনুষ্ঠানৰ ছাত্ৰ ছাত্ৰী ইয়াত শিক্ষা গ্ৰহণ কৰে পৰীক্ষা দিয়ে আৰু ইয়াৰ পৰীক্ষা পতাৰ এটাই পৰীক্ষা পাতে বছৰত ছাত্ৰ ছাত্ৰীৰ মাচুলেৰে পাতে পৰীক্ষা আৰু সেই পৰীক্ষাটোকে ভালকৈ পাতিব পৰা নাই এই কথাটো ইমান সহজ নহয় ইয়াৰ আৰু এটা চক্ৰান্ত আছে আৰু চক্ৰান্তটো হ'ল যে ৰাজ্যিক বোৰ্ডৰ বিশ্বাসযোগ্যতাটো নিষেধ কৰিব লাগে যাতে কেন্দ্ৰীয় বোৰ্ডৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকলক ধাৱমান কৰিব পাৰে আমি কেন্দ্ৰীয় বোৰ্ডৰ বিৰোধিতা কৰা নাই কিন্তু আমাৰ অসমৰ গাঁৱে ভূঞে চহৰে নগৰে থকা ছাত্ৰ ছাত্ৰীসকল আমাৰ ক'ত পঢ়ে আমাৰ ৰাজ্যিক বোৰ্ডত পঢ়ে গতিকে এনে এটা চক্ৰান্ত কৰা হৈছে পৰিকল্পিতভাৱে যাতে ৰাজ্যিক বোৰ্ডৰ বিশ্বাসযোগ্যতা একে নিষেধ কৰি দিব পৰা যায় যিটো কথা আমি কেতিয়াও মানি নলওঁ উপায় কি উপায় এটাই আছে যে যিবোৰ ঘটনা হৈ গ'ল দোষীক দৃষ্টান্তমূলক কঠোৰ শাস্তি প্ৰদান কৰিব লাগিব স্পষ্ট কথাটো কোনো ধৰণৰ ইয়াত সলক ঢোলক কথা আমি মানি নলওঁ দ্বিতীয় কথাটো হ'ল আজি ছাত্ৰ ছাত্ৰীসকল পৰীক্ষাৰ গৃহৰ পৰা আহি কান্দি কান্দি ঘৰলৈ গৈছে এইটো কেতিয়াও মানিবলৈ পৰা কথা নহয় দোষী যোনে নহওক কঠোৰ দৃষ্টান্তমূলক শাস্তি দিব লাগিব প্ৰত্যেকজন দোষীক ভৱিষ্যতৰ কাৰণে কৰিবলগীয়া কামটো কি ইতিমধ্যে ছাত্ৰ সন্থাই সেৱা কাউন্সিলৰ বহুতবাৰ আন্দোলন কৰিছোঁ আমি কেইবাখনো শিক্ষা আয়োগ গঠন হৈছে আয়োগৰ এটা অন্যতম অনুমোদন আছিল যে সেৱা আৰু হায়াৰ ছেকেণ্ডেৰী কাউন্সিলৰ পৰিচালনা ব্যৱস্থাটো পৰিৱৰ্তন কৰি দিব লাগে আৰু বৰ্তমানৰ ব্যৱস্থাটো সলনি কৰি অসমৰ বিশিষ্ট শিক্ষাবিদৰ হাতত সেৱা আৰু সাংসদ অৰ্থাৎ ৰাজ্যিক বোৰ্ডৰ পৰিচালনাৰ দায়িত্ব দি দিব লাগে গতিকে আজি আমি ক'ব খোজোঁ যিসকল দোষী দৃষ্টান্তমূলক কঠোৰ শাস্তি দিয়ক আৰু ভৱিষ্যতৰ কাৰণে সেৱা ৰাজ্যিক বোৰ্ড পুনৰ গঠন কৰক বিশিষ্ট শিক্ষাবিদেৰে পৰিচালনা কমিটি গঠন কৰক স্বতন্ত্ৰ ক্ষমতা দিয়ক যাতে শৈক্ষিক সিদ্ধান্ত এই ৰাজ্যিক বোৰ্ডে স্বতন্ত্ৰভাৱে ল'ব পাৰে আৰু দিছপুৰৰ হাতৰ পৰা ৰাজ্যিক বোৰ্ডে মুক্ত কৰি দিয়ক দিছপুৰৰ হাতৰ পৰা ৰাজ্যিক বোৰ্ড মুক্ত কৰা আছিল সবুজ্জ্বল ভট্টাচাৰ্যৰ মন্তব্য তেওঁ কয় ৰাজ্যিক বোৰ্ড ধ্বংস কৰি কেন্দ্ৰীয় বোৰ্ডৰ প্ৰতি অভিভাৱক আগ্ৰহী কৰাৰ ষড়যন্ত্ৰ ৰচনা কৰিছে আৰু সেৱাৰ পৰীক্ষা নিয়ন্ত্ৰণক গ্ৰেপ্তাৰৰো দাবী জনায় ছাত্ৰ সন্থাই আৰু এই সমগ্ৰ ঘটনা সন্দৰ্ভত আই জি পিয়ে কি মন্তব্য কৰিছিল দেখুৱাব বিচাৰিছোঁ যোৱাকালি মেট্ৰিকৰ যিখন জেনেৰেল ছায়েন্সৰ কুৱেশ্যন পেপাৰ আছিলে সেইখন মানে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে
আৰু তাৰ ওপৰত আমাৰ সেবাৰ যিজন এক্সাম কন্ট্ৰলাৰ আছিলে পৰীক্ষা নিয়ন্ত্ৰক তেওঁ এখন এফ আই আৰ দিছে। তো সেই এফ আই আৰখন অলৰেডি আমি ফৰৱাৰ্ড কৰিছোঁ চি আই ডি বিভাগলৈ। তো চি আই ডি এটা কেছ ৰেজিষ্টাৰ কৰিছে, কেছৰ নম্বৰ হ'ল 3/23। তো সেইমতে তেওঁলোকে তদন্ত অলৰেডি ষ্টাৰ্ট কৰিছে। তদন্তৰ কথাখিনি মই ক'ব নোৱাৰিম, তেওঁলোকে চি আই ডি যিহেতু কেছটো লৈছে তেওঁলোকে গোটেই পুংখানুপুংখভাৱে তদন্ত কৰিব আৰু তাৰপিছত তেওঁলোকে আচল একচুৱেল ফেক্টটো তেওঁলোকে নিশ্চয় উলিয়াব। তদন্তৰ আউটত গোটেইখিনি আহিব, সকলোৱে আহিব, কাৰ ৰোল কেনেকুৱা আছিল, এখন কুৱেশ্যন পেপাৰ কাটিলে কুৱেশ্যনখিনি কোনে ছেট কৰে, কেনেকুৱা ধৰণৰ এটা প্ৰচিডিউৰ আছে, গোটেই প্ৰচিডিউৰখিনি আমি পুংখানুপুংখভাৱে তদন্ত কৰিম। তাৰ মাজত কোনজন অফিচাৰ কি ৰোল, কোনে কেনেকৈ কৰে, সেই গোটেই আৰু সেৱাৰ কাৰ্যালয়ৰ সন্মুখতো প্ৰতিবাদ কৰে বিভিন্ন ৰাজনৈতিক আৰু অৰাজনৈতিক দল সংগঠনে। সেৱাৰ কাৰ্যালয়ৰ সন্মুখত আজি প্ৰতিবাদ সাব্যস্ত কৰে অসম তৃণমূল কংগ্ৰেছ, আম আদমী পাৰ্টীকে ধৰি বিভিন্ন দল সংগঠনে। ৰাজ্যজুৰি আছু, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, কৃষক মুক্তি সংগ্ৰাম সমিতি, আমচু আদি বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰে। এ বি ভি পিয়েও সাব্যস্ত কৰে প্ৰতিবাদ।